সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাৰ সেতু এই সেতুত আজিৰ পৰা বিজুলী বাতি জ্বলিল প্ৰায় 1200 ওপৰত লাইট প্ৰতি নিশাই জ্বলিব আৰু পোহৰ হৈ থাকিব সমগ্ৰ এই ঐতিহাসিক দলংখন ইতিমধ্যে কেমেৰা বুজিনে দেখুৱাব যে কেনেকুৱা এটা নান্দনিক দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰায় 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দলংখনত যি লাইট লগোৱা হ'ল এই লাইট লগোৱাৰ দাবী সৰ্বত্ৰ ৰাজ্যজুৰি আছিল আৰু এতিয়া লাইট জ্বলোৱাৰ পাছত ইয়াৰ সৌৰশক্তিৰ দ্বাৰা লাইট জ্বলোৱাৰ পাছত ইয়াৰ এটা নতুন ৰূপ দেখিবলৈ পোৱা গ'ল আমি ইয়াৰ যথেষ্ট লোক আছে তেওঁলোকৰ ওচৰলৈ আহিম তেওঁলোকৰ কথা বতৰা ল'বলৈ চেষ্টা কৰিম কেনেকুৱা পাইছে আমি সেই কথা সুধিবলৈ চেষ্টা কৰিম আমি দুজন যুৱক পাইছোঁ তেওঁলোকক সুধিব বিচাৰিম যে কেনেকুৱা লাগিছে আজিৰ এই ঐতিহাসিক যি ডক্টৰ ভূপেন হাজৰিকা সমন্বয় সেতু এতিয়া কেনেকুৱা লাগিছে বহুত বহুত ভাল লাগিছে আৰু আমি বিশেষকৈ ধন্যবাদ দিব লাগিব আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে বহুত শদিয়াৰ কাৰণে বহুত চেষ্টা কৰি দিছে আৰু লগতে আমাৰ সকলোৰে মৰমৰ বিধায়ক বলিন চেতিয়াদেৱেও শদিয়াৰ কাৰণে বহুত বৰঙণি আগবঢ়াইছে হয়তো আজি যেনেকুৱা শদিয়া দলংখন যিটো পোহৰ বিলাইছে তেনেকুৱা আমাৰ গোটেই অসমবাসী এনেকুৱা পোহৰ হৈ থাকক তাকে আমি কামনা কৰিছোঁ যথেষ্ট গুৰুত্বপূৰ্ণ আমি আপোনাৰ ওচৰলৈ আহিছোঁ একেটা কথাই আপোনাকো সুধিম কেনেকুৱা লাগিছে এইখন আন্ধাৰ হৈ থকা ঘোপ মৰা আন্ধাৰ হৈ থকা দলংখন আজিৰ পৰা জিলিকি উঠিল পোহৰেৰে কেনেকুৱা বহুত ভাল লাগিছে একদম মানে ক'বলৈ ভাষা নাই আৰু বহুত বঢ়িয়া লাগিছে এতিয়া আপুনি গোটেই দলংখন ফুৰিছে হয় কেনেকুৱা লাগিছে পুৰা আমিতো এতিয়া শদিয়াৰ হয় চাপাখোৱাৰ হয় এতিয়া তালৈকে যাম ফটো মাৰি মাৰি যাম আৰু ভাল লাগিছে হয় ভাল লাগিছে এই আচলতে প্ৰতিজন লোকৰ শদিয়া অঞ্চলৰ বুলি নহয় প্ৰতিজন লোকৰে আচলতে মনৰ ইচ্ছা যে এই দলংখন আচলতে প্ৰতি নিশাই জিলিকি থাকক আৰু আটাইতকৈ ডাঙৰ কথা মানে এইখন আচলতে যিখন দলঙৰ কথা কোৱা হৈছে এই দলংখন আচলতে এলাপেচা দলং এইকাৰণে নহয় দেশৰ কাৰণেও এই দলংখন যথেষ্ট স্পৰ্শকাতৰ দলং গতিকে এই দলংখন যিমান জিলিকিব যিমান উজ্বলিব সিমানেই আচলতে দলংখন সকলো দিশৰ পৰা জাকত জিলিকা হ'ব সুৰক্ষিত হ'ব আৰু ইয়াৰ যিসকল লোক আছে তেওঁলোকে ভাবিছে যে তেওঁলোকে বিচাৰিছিলে যে দলংখন জিলিকি উঠক প্ৰতি নিশাই জিলিকি উঠক আৰু আজিৰ পৰা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰা এই লাইট জ্বলি উঠাৰ যি উদ্বোধনী কাৰ্যসূচী সেই কাৰ্যসূচীয়ে জিলিকাই তুলিলে ডক্টৰ ভূপেন হাজৰিকা সমন্বয় সেতু